তাই ধরক আলফা লো পিছত আকো আলফা একে 47 দি পঠাই দিলে তেতিয়া কি হবো ঠিক আছে আইজনী আলফালে যাবলৈ জেলতে থাক বিজবি মহোদয় সিআরডি পঠিয়ক আমাৰ ঘৰ অসমৰ মুখ্যমন্ত্ৰীয়ে বিষয়টো হস্তক্ষেপ কৰক আৰু অতি শীঘ্ৰে বৰ্ষাশ্ৰীক মুক্ত কৰি দিয়ক হয় এই খবৰটোৰে আৰম্ভ কৰিবলৈ লৈছো সুপাৰ প্ৰাইম 18 ষ্টুডিঅত মই কৃপাঞ্চল ৰাজবংশী শেহতীয়াকে গোলাঘাট আদালতৰ কেছ ৰেকৰ্ডত থকা এজাহাৰত বৰ্ষাশ্ৰী আলফালৈ যাম বুলি কোনো তেনেধৰণৰ তথ্য নাই এই মন্তব্য কৰিছে বৰ্ষাশ্ৰীৰ অধিবক্তাই এজাহাৰখনত মাত্ৰ এটা সম্ভাৱনা ব্যক্ত কৰিছিলে বুলি মন্তব্য কৰিছে অধিবক্তাগৰাকীয়ে এইটো হৈছে শেহতীয়া আমি ভাষ্য শুনাবলৈ চেষ্টা কৰিম অধিবক্তাগৰাকীয়ে কোৱা গুৱাহাটী উচ্চ ন্যায়ালয়ত স্থগিত হৈ আছে বৰ্ষাশ্ৰীৰ জামিন আবেদন 21 জুলাইত কেছ ডায়েৰী দাখিল কৰিব লাগিব উচ্চ ন্যায়ালয়ে আৰু 21 জুলাইত উচ্চ ন্যায়ালয়ে জামিন আবেদন মঞ্জুৰ কৰিব বুলি আশাবাদী বৰ্ষাশ্ৰীৰ অধিবক্তা কিন্তু বৰ্ষাশ্ৰী সন্দৰ্ভত কি কৈছিল আৰক্ষী সঞ্চালক প্ৰধান আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই দুয়োটা ভাষ্য আমি শুনাবলৈ চেষ্টা কৰিম কিন্তু শেহতীয়াখিনি পুনৰবাৰ জনাবলৈ চেষ্টা কৰিছোঁ এয়া খবৰ বৰ্ষাশ্ৰীৰ শেহতীয়া আপডেটছ গোলাঘাট আদালতৰ কেছ ৰেকৰ্ডত থকা এজাহাৰত বৰ্ষাশ্ৰী আলফালৈ যাম বুলি কোৱা তেনেকুৱা কোনো তথ্য নাই মন্তব্য কৰিছে বৰ্ষাশ্ৰীৰ অধিবক্তাই আৰু এজাহাৰখনত মাত্ৰ এটা সম্ভাৱনা ব্যক্ত কৰিছিল বুলি মন্তব্য কৰিছে অধিবক্তাগৰাকীয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ত স্থগিত হৈ আছে বৰ্ষাশ্ৰীৰ জামিন আবেদন আৰু 21 জুলাইত কেছ ডায়েৰী দাখিল কৰিব লাগিব উচ্চ ন্যায়ালয়ত এই মুহূৰ্তত আমি ভাষ্য শুনাবলৈ চেষ্টা কৰিম গম পোৱা মতে এই কিবা আলফালৈ যাবলৈ যত্ন হোৱা হৈছিলে কবিতা নাই লিখা কবিতাৰ কাৰণে আমি একো কৰা নাই তেওঁ এইবোৰ মিছা কথা কবিতা লিখক কবিতা লিখাত কোনো আপত্তি নাই কিন্তু মই আলফালে যাব লাগে লোকক আলফালে নিব লাগে সেইবোৰ অত্যাচাৰখন কৰিলেহে বিপদ আকৌ তেওঁতো যাবেই বোলে লোককো লৈ যায় গালক সেইবুলি লিখি থৈছে সেইকাৰণে ধৰা হৈছে কবিতা লিখা কাৰণ নাই ধৰাটো কবিতা লিখক ধুনীয়া ধুনীয়া ময়ো লিখক কবিতা যে তেওঁ আলফালে যাবলৈ তত নোহোৱা হৈছিলে তেওঁ মানে লিখিও দিছে সেইটো কথা গতিকে আইজনী আলফালে যাবলৈ জেলতে থাক এইটোৱে ভাল কৰিছে যুৱতীগৰাকীক কবিতা লিখাৰ কাৰণে গ্ৰেপ্তাৰ কৰা হোৱা নাই যুৱতীগৰাকীক গ্ৰেপ্তাৰ নকৰিলে তেওঁ আলফালৈকে গুচি গ'ল দুটা কথাৰ মাজত এজাম বুদ্ধিজীৱী একাংশই জানি বুজিও কথাটো ৰহণ খানি আছে আজি ৰাতিপুৱাও মই জেললৈকে মানুহ পঠাইছোঁ তাইৰ লগত কথা পাতি এবাৰ দেউতাক মাক আৰু ছোৱালীজনীয়ে যদি দায়িত্ব লয় যে আমি আলফাত নাযাওঁ তেওঁ মুক্তি হ'ব কিন্তু আলফাত গ'লে আকৌতো মানৱ বোমা হৈ আহি আমাকে মাৰিবহি গতিকে আমি জানি বুজাৰ পিছত ছোৱালী এজনীক আলফাত কেনেকৈ যাব তাই ধৰক আলফাত গ'ল পিছত আকৌ আলফা AK-47 দি পঠাই দিলে তেতিয়া কি হ'ব তেওঁ যেতিয়া প্ৰথম গ্ৰেপ্তাৰ কৰাৰ আগতে গোলাঘাট পুলিচে তাইৰ লগত কথা পাতি ছোৱালীগৰাকীয়ে কৈছে মই আলফাত যামেই গতিকে এইটোতো নিজৰ ছোৱালী তাইকটো বচাব লাগিব নহয় কবিতা লিখাৰ লগত আৰু এটা কথা জড়িত হৈ আছে যে মই আলফাটো যাব খুজিছোঁ আৰু তাই নিজেই লিখি দিছে যে ৰাষ্ট্ৰটো মই বাৰে বাৰে কৰিম বুলি যোৱাকালি তাই কৈছে যে মই নতুনকৈ চিন্তা কৰিছোঁ মই পৰীক্ষাটো দিবৰ সুযোগ দিব লাগে মই কৈছোঁ ঠিক আছে পৰীক্ষা দিয়ক কিন্তু আলফাত নাযাওঁ বুলি নোকোৱালৈকে আপুনি যদি মই এৰি দিওঁ কালি যদি সেই ছোৱালীজনী আহি গণেশগুৰিত বোমা ফুটাই দিয়ে তেতিয়া কি হ'ব আৰু আলফা যোৱাৰ পিছত 42 জন ল'ৰা ছোৱালী মৰি গৈছে কেম্পত তাইক যদি কোনোবা কাৰণত তাই যদি মৰি যায় গতিকে তাই যদি কেম্পত গৈ পেলাই তাইক যদি কোনোবাই মাৰি পেলায় বোলে মই মৃত্যুদণ্ড দিলোঁ পৰহি যদি এটা পেপাৰত আহি যায় নিউজ যে অমুক অমুকক আমি মৃত্যুদণ্ড দিলোঁ তেতিয়া কি হ'ব তেখেতৰ কেছটোৰ লগত জড়িত হৈ আছোঁ আমি কেছটো যোনটো কেছ ৰেকৰ্ড কৰোঁ গোলাঘাট কৰ্টৰে উপলব্ধ আছে কেছ ৰেকৰ্ডত যোনখন এজাহাৰ লাগি আছে এজাহাৰখনত তেনেকুৱা কোনো হেৰি নাইকিয়া তেনেকুৱা কোনো মেটেৰিয়েল নাইকিয়া যে তাই আলফালৈ গৈছে বা আলফালৈ যাম বুলি কাৰোবাক কৈছে তেনেকুৱা কোনো মেটেৰিয়েল এজাহাৰখনত নাইকিয়া এজাহাৰখনত জাষ্ট এটা সম্ভাৱনীয়তা ব্যক্ত কৰিছিলে যে তাই এটা মানে এটা পংক্তি এটা কৈছিলে ফেচবুকত মানে ফেচবুকৰ এবাউট ইনফ'ত এটা এই পংক্তিটোত তাই কিন্তু কোনো আলফালে মই কামুকক নিছোঁ কামু কাক নিছোঁ সেইবোৰ কোনো কথা তেওঁ লিখা নাছিলে কিন্তু সেইখনত আমি নাই পোৱা সেইবোৰ মই 21 জুলাইত গোটেই বিষয়টো যিহেতু মানে মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ত আছে জামিন আবেদনখন তাত পেণ্ডিং হৈ আছে 21 জুলাইত গোচৰ কেছ ডায়েৰী তলব কৰিছে কেছ ডায়েৰী চাই পেলাই আমি আশা কৰিছোঁ যে মাননীয় উচ্চ ন্যায়ালয়ে তেওঁ জামিন আবেদনখন যদি সিদিনা গ্ৰাহ্য কৰে তেতিয়াহ'লে বৰ্ষাশ্ৰী আমি মানে আপোনালোকে ভাবিব পাৰে যে 21 জুলাইত তেওঁ মুকু সেই আকাৰ তললৈ আহিব পাৰে তেতিয়াহ'লে
সেয়া তিনিটাকৈ গুৰুত্বপূৰ্ণ ভাষ্য আগবঢ়ালোঁ আৰু শেহতীয়াকৈ জনাব বিচাৰিছোঁ পত্ৰৰ ওপৰত পত্ৰ দিছিলে বৰ্ষাশ্ৰীয়ে কাৰণ তেওঁ পৰীক্ষা দিব বিচাৰিছিল দ্বিতীয় ষাণমাসিকৰ পৰীক্ষা চমু চাপি আহিছে বৰ্ষাশ্ৰীৰ যোৰহাটৰ পৰীক্ষা কেন্দ্ৰৰ পৰা বৰ্ষাশ্ৰীয়ে দিব পাৰিব পৰীক্ষা শেহতীয়াকৈ সেই নিৰ্দেশনাৱলী আহিছে নিজ পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হোৱাৰ অনুমতি দিছে এতিয়া আদালতে গোলাঘাট জিলা সত্ৰ ন্যায়াধীশৰ গুৰুত্বপূৰ্ণ সেয়া নিৰ্দেশ আমি দেখুৱাইছোঁ পৰীক্ষাৰ অনুমতি বিচাৰি পত্ৰ প্ৰেৰণ কৰিছিল তিনিবাৰকৈ পত্ৰ প্ৰেৰণ কৰিছিল আৰু তাৰ পাছত আদালতে তেওঁৰ সেই পত্ৰ গ্ৰাহ্য কৰিছে নিৰ্দেশ দিছে যে তেওঁক ইতিমধ্যে লৈ যাব পৰা হ'ব যাব কিন্তু নিৰাপত্তাৰক্ষীয়ে লৈ যাব লাগিব পৰীক্ষা দিয়া হ'ব আৰু তাৰ পাছত তেওঁক সুকলমে লৈ অহাও হ'ব লাগিব সেইখিনি কাৰ্য কৰিব লাগিব বুলি আৰক্ষী অধীক্ষকক বা কাৰাগাৰ অধীক্ষকক ইতিমধ্যে নিৰ্দেশনা দিছে ন্যায়ালয়ে আমি এই মুহূৰ্তত ভাষ্য শুনাবলৈ চেষ্টা কৰিম আবেদনখন চালে চাই পেলাই যিহেতু পৰীক্ষাৰ ৰুটিনটো দিয়া আছিলে সেইকাৰণে এতিয়া তেখেতে গোটেই আবেদনখন চাই মেলি গোলাঘাট জিলা জেল কৰ্তৃপক্ষক এটা আদেশ দিছে যে নিৰ্দেশ দিছে যে তাই যোনদিনাখনৰ পৰীক্ষা আৰম্ভ হ'ব 16 জুলাইৰ পৰীক্ষা আৰম্ভ হ'ব ৰুটিন মতে যোন যোন তাৰিখত পৰীক্ষা থাকিব সেইদিনাখনতে মানে আপোনাৰ ছাফিচিয়েণ্ট পুলিচ এস্কৰ্ট দি পেলাই তাই যাতে পৰীক্ষা দিয়া কোনো অসুবিধা নহয়গৈ যোনটো প্ৰপাৰ ভেনু বুলি কৈছে কোৰ্টে প্ৰপাৰ ভেনু মানে পৰীক্ষা য'ত হ'ব মানে য'ত চেণ্টাৰ পৰিব তাইৰ একাউণ্ট তাইৰ ৰোল নম্বৰ মতে তাই য'ত চেণ্টাৰ পৰিব সেই চেণ্টাৰত গৈ পেলাই তাই যদি পৰীক্ষাটো দিয়াৰ ব্যৱস্থা কৰিব দিয়ে সেইটো আজি কোৰ্টে আদেশ দিছে আৰু ইয়াৰ পৰা এটা গম পাল যে আজি বৰ্ষাশ্ৰী এটা মানে বহুমূল্য শিক্ষাৰ বৰ্ষ নষ্ট হোৱাৰ পৰা ৰক্ষা পৰিলে মাতৃয়ে শেহতীয়াকৈ কি কৈছে কাৰাবন্দী বৰ্ষাশ্ৰী সদিয়া খোৱা বুঢ়াগোহাঁইৰ বক্তিৰ দাবীত এতিয়া প্ৰতিবাদৰ জোৱাৰ উঠিছে আমি শুনাম তেওঁলোকে কেনেধৰণে কোনে কি ধৰণে বক্তব্য আগবঢ়াইছে সেয়া আমি শুনাম কিন্তু মাতৃৰ শেহতীয়াকৈ ভাষ্য শুনাবলৈ চেষ্টা কৰিম সামাজিক মাধ্যমৰ পৰাই এয়া আৰম্ভ হৈছিল প্ৰতিবাদ আৰু আছুকে ধৰি বিভিন্ন দল সংগঠন তথা বিদ্ধত সমাজে মেধাৱী ছাত্ৰীগৰাকীৰ মুক্তিৰ দাবী জনাইছে চৰকাৰক লগতে চৰকাৰৰ ওচৰত এয়া বৰ্ষাশ্ৰীৰ মাতৃয়ে এনেধৰণে আহ্বান জনাইছে আমি বৰ্ষাশ্ৰীৰ মাতৃৰ আহ্বান প্ৰথমতে শুনাব বিচাৰিম তাৰ পাছতে আমি সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতিগৰাকীৰ ভাষ্য শুনাম আগবঢ়াইছোঁ মাতৃৰ ভাষ্য ডিজবি মহোদয়ে চিআৰ ডি পঠিয়াওক আমাৰ ঘৰত তেওঁ তাৰ সন্দেহত কিবা বন্ধুকেই হওক বা কিবা কাগজ পত্ৰই হওক তেনেকুৱা চেক কৰকহি তেওঁলোকে আৰু তাই তেনেকুৱা মাইণ্ডৰ নহয় মই নিশ্চিতভাৱে কওঁ যে তাই তেনেকুৱা মাইণ্ডৰ ছোৱালী নহয় এইটো ভুৱা তেওঁ টুলুঙা মন্তব্য দিছে ডিজিপি মহোদয়ে মোৰ ছোৱালীজনীৰ ওপৰত মানে এইটো এটা আত্মোসমূলক গোচৰ কৰি পেলাই তাইক কাৰাৰুদ্ধ কৰি ৰাখিছে নাই নাই এইটো কোনো সম্ভৱপৰ নহয় কাৰণ তাই পঢ়াৰ ক্ষেত্ৰত আগবাঢ়িব পাৰে কিন্তু তেনেকুৱা কিবা কবিতা লিখি কিবা এটা মনৰ হেৰি কৰিব পাৰে কিন্তু আগফালে যাম বুলি যে স্পষ্টবাদী সেইটো মই নিজৰ ছোৱালীৰ ওপৰত মোৰ বিশ্বাস আছে স্বাধীনতাৰ আগত বা স্বাধীনতাৰ পৰৱৰ্তী পৰ্যায়তো বহু ব্যক্তিয়ে আমি যিসকল ব্যক্তিৰ আদৰ্শ পুৰুষ হিচাপে লৈ ছাত্ৰ সন্থা কৰি আছোঁ জ্যোতিপ্ৰসাদ আগৰৱালা কলাগুৰু বিষ্ণু ৰাভা তেখেতসকলে সময়ে সময়ে ৰাষ্ট্ৰৰ বিৰুদ্ধে বা ৰাষ্ট্ৰৰ সকলো কথাত সৈমান নহৈ তেওঁলোকে বিদ্ৰোহী কিছুমান কথা বতৰা কৈছিল কিন্তু তেখেতসকলক এতিয়াও আমি পুঁজি আছোঁ গতিকে ছাত্ৰীগৰাকীক এই ধৰণে নিৰ্যাতন দিয়াটো অত্যন্ত বেয়া কথা হৈছে আৰু আমি সদৌ অসম ছাত্ৰ সন্থাৰ স্পষ্ট দাবী এই বিষয়টোত অসমৰ মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপ কৰক আৰু এই ধৰণৰ যিটো পুলিচি ৰাজ এইটোৱে আচলতে গোটেই ছ'চাইটিখনক এটা বেলেগ পথলৈ লৈ যাব আৰু বৰ্ষাশ্ৰীক অতি শীঘ্ৰে মুক্তি কৰাৰ বাবে জনাইছোঁ অতি শীঘ্ৰে কাৰণ আৰু এটা দিনো অপব্যয় নকৰাকৈ বৰ্ষাশ্ৰীক মুক্তি দিব লাগে আমি গৰিহণা দিছোঁ আৰু এটা কথা আমি স্পষ্টকৈ কৈ দিছোঁ ক্ষমতা কেতিয়াও কাৰো সদায় নাথাকে আৰু আপোনালোকৰ যিটো দম্ভ আৰু অহংকাৰ হৈছে এই অহংকাৰ দৰ্পচূৰ্ণ হৈ যাব আপোনালোকে খিলঞ্জীয়া মানুহখিনিক সদায় সদায় ভুৱা গোচৰ জাপি জাপি জেলত ভৰাব ৰাষ্ট্ৰদ্ৰোহ গোচৰ দিব আলফা গোচৰ দিব আৰু অনা অসমীয়া মানুহৰ অসমৰ যি দপদপনি হৈছে আপোনালোকে সিহঁতৰ আপোনালোকে এডাল চুলিও বেকা কৰিব পৰা নাই আৰু আমাৰ মানুহখিনি জাতি মাতি ভেটি কথা কৈ ইয়াত চৰকাৰ বনাই আমাৰ খিলঞ্জীয়া মানুহখিনিক আমাৰ ভূমিপুত্ৰ মানুহখিনিক আপোনালোকে বাৰে বাৰে ৰাষ্ট্ৰদ্ৰোহী সজাই পেলাই জেললে দিব আৰু অসমৰ জনগণ বহি থাকিব সেইটো কথা নহ'ব বহি নাথাকিব আমাৰ মানুহ বহি নাথাকিব হাজাৰ হাজাৰ ল'ৰা শ্বহীদ হ'বলৈ বীৰ লাচিথানা সৈনিক সাজু আছে গণতন্ত্ৰখন আপোনালোকে ৰক্ষা কৰক গণতন্ত্ৰ নামত ইয়াত বহুৱালি চলি আছে যেতিয়াৰ পৰা বিজেপি গভৰ্ণমেণ্ট আহিলে 2016 চনৰ পৰা ইয়াত গণতন্ত্ৰ নামত বহুৱালি চলিছে আৰু এই বহুৱালি বেছিদিন নচলিব অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ জনগণে ইয়াৰ উত্তৰ দিব আলফা যদি ইমান অস্পৃশ্য হয় কেনেকৈ মুক্তভাৱে তেওঁলোকে কথা পাতে কেনেকৈ টেলিফোনিক বাৰ্তালাপ চলি থাকে সাংবাদিকৰ লগত আলফা যদি অস্পৃশ্য হয় কিয়
আজি এই মন্ত্রী যিগৰাকী ব্যক্তি আলফা ক্ষমা খুঁজি পেলাই তেওঁ হিরণত কৰিবলগা হল, তেওঁ কিয় গ্রেপ্তার করা হোৱা নাই? এই ধরনের নিন্দনীয় কাম করে অসমক লজ্জিত করেছে আজি বিশ্ববাসীর ওসরত। আর জি পি সিং ডাঙরিয়ায় তেওঁ অনাহকত এই রাষ্ট্রদ্রোহ করার বুলি যেটা ট্যাগ করে কৈছে আইজনী জেলতে সোমাই থাকা বলে, এনেকুৱা ধরনের উপ্রুঙা সূচক কথা নকব এগারী মেধাবী ছাত্রীর উপর। ইয়াত অন্য কমন পিপুলে কমন অর্গেনাইজেশনে তেওঁৰ বিরুদ্ধে গোচর তরা নাই, পুলিশের এজন সরুপথারর এটা থানার পৰা গোচর রুজু করা হয়েছে। ইয়াত উদ্দেশ্য প্রণোদিত রাষ্ট্রের উদ্দেশ্য প্রণোদিত জি পি সিংর নেতৃত্বাধীন পুলিশ বাহিনীর এই যে বাক স্বাধীনতা খর্ব করা, এইটা আমি কেউ মানি লব নোৱাৰো। গতিকে বরখাস্ত্রী অতি শীঘ্রে মুক্তি দিব লাগে। তাই ধরক আলফাত গেল, পিছত আকো আলফা AK-47 দি পঠাই দিলে, তেতিয়া কি হব? গতিকে আইজনী আলফালে যাব নালে, জেলতে থাকে। ডিজিপি মহোদয়ে চিয়াৰ দি পঠিয়াওক আমাৰ ঘৰত। অসমৰ মুখ্যমন্ত্ৰীয়ে বিষয়টো হস্তক্ষেপ কৰক আৰু অতি শীঘ্ৰে বৰখাস্ত্ৰীক মুক্ত কৰি দিয়ক। টার্গেট আলফাই আৰক্ষীক টার্গেট কৰিব পাৰে, আৰক্ষীয়েও আলফাক টার্গেট কৰিব পাৰে। উজনি অসমত আলফাই আৰক্ষীক টার্গেট কৰা সন্দৰ্ভত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পুনচাতে আমি মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য শুনাবলৈ চেষ্টা কৰিম অতি সময়। আলফাই আরক্ষী টার্গেট করবেন, আরক্ষীও আলফা টার্গেট করবেন, সেইটো নিজের জায়গা চলি থাকে। সেনাবাহিনী আলফাক টার্গেট করে, আলফাই সেনাবাহিনীক টার্গেট করে, পুলিশে আলফাক টার্গেট করে, আলফাই পুলিশক টার্গেট করে, এই চলি থাকে। নিরপরাধী মানুষখানি টার্গেট হব নালাগে, বাকি যি আছে এই হাতত আর্মস আছে, হাততো আর্মস আছে, যি হয় চলি থাকিব দুইটা পক্ষ। সুপার প্রাইম 18-ত আহিছো। এই মুহূর্তের এক ব্রেকিং নিউজলৈ, করিমগঞ্জত কেবা কোটি টকার হেরোইন জব্দ করা হয়েছে। এখন বাহনের পর জব্দ করা হয়েছে বৃহৎ পরিমাণের হেরোইনখিনি। আটক করা হয়েছে সরবরাহকারী আফতার হুসাইনক, ধৃত আফতার বিধায়ক সিদ্দেক আহমেদর খুড়াকর লড়া, ধলসরা পঞ্চায়েত প্রাক্তন সভাপতি আব্দুল শুকুরর পুত্র আফতার। বাহনখনের তেলের ট্যাঙ্কির পর জব্দ করা হয়েছে হেরোইনখিনি। এক্সক্লুসিভ দৃশ্যাবলী দেখাইছো। শেহতীয়া খবর কিছু সময়ের আগতে অহা এইটু খবর, করিমগঞ্জের বারৈগ্রাম পেসার পার পথর পর জব্দ করা হয়েছে হেরোইনখিনি। জব্দকৃত হেরোইনখিনির মূল্য আনুমানিক 4 কোটি টাকা হব বলে জানিপরা গেছে। আকো এবার জানাইছো শেহতীয়া খবর, সেই করিমগঞ্জের কেবা কোটি টাকা হেরোইন জব্দ হওয়ার খবর আছে করিমগঞ্জের পর। এখন বাহনের পর জব্দ করা হয়েছে এই হেরোইনখিনি। আটক করা হয়েছে আফতার হুসেইনক, ধৃত আফতার বিধায়ক সিদ্দেক আহমেদর খুড়াকর লড়া, ধলসরা পঞ্চায়েত প্রাথমিক সভাপতি আব্দুল শুকুরর পুত্র আফতার, আর বাহনখনের তেলের ট্যাঙ্কির পর জব্দ করা হয়েছে হেরোইনখিনি। করিমগঞ্জের বারৈগ্রাম পেসার পার পথর পর জব্দ করা হয়েছে হেরোইনখিনি। আমি শেহতীয়াকৈ ভাষ্য শুনাবলৈ চেষ্টা করি, তারপরে আরো অধিক জানিবলৈ চেষ্টা করি। সাংবাদিক গৌরীশ নন্দীর পর আগবাইছো ভাষ্য। আমার করিমগঞ্জ আরক্ষীর আজিও একটা অন্য সফলতা, মানে ড্রাগ বিরোধী অভিযানত। কারণ আজি আমি জাস্ট মানে আমার ইনপুট এটা আসলে যে মিজোরামের পর পাথারকান্দি অঞ্চলত একটা ড্রাগস কনসাইনমেন্ট আহি আছে, সেইমতে এই বারাইগ্রামের এই অঞ্চলত আমি একটা অপারেশন লঞ্চ করা হল। আর এই বলেরো বাহন এখন রখা হল, রখাই পেলে এটা যোন এজন মানুষ এরেস্ট করা হয়েছে, যেটা ইন্টারোগেট করছো, ইন্টারোগেট করে পেলে আমি পাইছো যে এই বলেরো যখন বাহন তার যখন তেলের ট্যাঙ্কি ফুয়েল ট্যাঙ্ক আছে তলত, এই ফুয়েল ট্যাঙ্কটা আমি খুলি পেলে যেটা খুলি চালো তার প্রায় 40টা কেস হেরোইন আমি জব্দ করছো। আর এই যোন টায়ারের বেক সাইডেও একটা কেস মানে একটা বক্সর প্রায় 7টা বক্স আমি হেরোইন জব্দ করছো। প্রায় টোটাল অ্যারাউন্ড 470-500 আধা কেজি মান হেরোইন, বাজার মূল্য প্রায় 3-4 কোটি মান হব। গৌরীশ নন্দী, আপনার আর শেহতীয়াখিনি জানিম। ইতিমধ্যে আমি জানাইছো খবরখিনি, আপনার পর শেহতীয়াকৈ আরক্ষীয়ে কি ব্যবস্থা লৈছে জানিব বিচাৰিম। হয় পিপাঞ্চল, অতি চাঞ্চল্যকর ঘটনা, কিয়নো যে সাধারণত দেখা যায় যে ড্রাগ জব্দ হয়ে থাকে প্রায় প্রতিদিনই, কিন্তু আজি যে দেখা গৈছে যে প্রাক্তন কংগ্রেসী মন্ত্রী তথা বর্তমানের দক্ষিণ করিমগঞ্জের বিধায়ক সিদ্দেক আহমেদর খুড়ায়কর লড়া এইজন যিজনক করায়ত্ত করেছে, আর ড্রাগস বহু পরিমাণে হেরোইন জব্দ হয়েছে, প্রায় আধা কেজি হেরোইন, যার বাজার মূল্য প্রায় 4 কোটি টাকা। গতিকে এয়া কিন্তু অতি তাৎপর্যপূর্ণ একটা ঘটনা, আর কেউ কব লাগিব, কেউ ইয়াতে একজন রাইজেও কিন্তু প্রতিক্রিয়া প্রকাশ করার চেষ্টা করে আছে, তেওঁলোকে কিন্তু মুকলিকৈ একো কোৱা নাই, যদিও তেওঁলোকে কানে কানে কথা পাতি আছে যে ভোটৰ সময়ত তেওঁলোকে জনপ্রতিনিধি জিকাই রাখে, আর তার পাছতেই তেওঁলোকৰ আত্মীয় স্বজনে ড্রাগসের ব্যবসা করে বর্তমান যুব প্রজন্মক নষ্ট করে আছে। ইয়ালে কিন্তু বহুত প্রতিক্রিয়া দিব বিচাৰে, বহুতে কিন্তু মুকলিকৈ কবলৈ বহুতে সাহস পোৱা নাই। গতিকে এয়া অতি তাৎপর্যপূর্ণ, এগারী জনপ্রতিনিধির খুড়াইকর লড়াই এনেদরে কাণ্ড করেছে। আর কব লাগবে যে যিজন আটক হয়েছে এই পিতৃও কিন্তু এখন গাঁও পঞ্চায়েতের সভাপতি আসলে, তো প্রাক্তন সভাপতি, গতিকে এই ঘটনায় কিন্তু ব্যাপক প্রভাব পড়ব সমাজত।
কৃপাঞ্জল এই কথাটো নিশ্চিত পায় নিশ্চয় জনপ্রতিনিধির এটি সম্পর্কীয় হওয়ার বাবে বা তেওঁলোকৰ হাতত শাসকীয় বা জনপ্রতিনিধির বা রাজনীতির সেই বাগজড়ি থকার বাবে হয়তো তেওঁলোকৰ বিরুদ্ধে কোনো কব পৰা নাই কথাখিনি কিন্তু আরক্ষী কি ব্যবস্থা লৈছে কারণ আমি সেই দৃশ্য আপোনাৰ পৰা জানি থাকিম বা আৰু শেহতীয়াকৈ সেয়া জানিছো পূর্বতো আমি জানাবলৈ চেষ্টা কৰিছিলোঁ বা পৰৱৰ্তী সময়তো আমি জানিবলৈ চেষ্টা কৰি থাকিম আরক্ষীর শেহতীয়া কি তেওঁলোকে এতিয়া ইতিমধ্যে তেওঁ কোর্ট লৈ গৈছে হয় নিশ্চয় কৃপাঞ্জল দেখা গৈছে তেওঁ কিন্তু আরক্ষী আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰু আমি যিমানখিনি জানিব পাৰিছো তথ্য অনুসৰি কিন্তু এই যে বৃহৎ কাণ্ড এই বৃহৎ কাণ্ডৰ লগত কিন্তু বৃহৎ লোকেই জড়িত থাকিব আৰু বহু লোক কিন্তু ইয়াত হাঙুৰ খাব পাৰে আৰক্ষীয়ে ভালদৰে যদি তদন্ত কৰে বহু ডাঙৰ ডাঙৰ ৰৌ বৰালি ওলাই আহিব পাৰে সেই হিচাপে কিন্তু আৰক্ষীয়ে তদন্ত কৰিব লাগে যদিও এই মুহূৰ্তত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বহুতে আশা ব্যক্ত কৰিছে যেন আৰক্ষীয়ে ভাল তদন্ত কৰক আৰু ভাল তদন্তৰ পাছত ডাঙৰ ডাঙৰ লোকৰ নাম জড়িত হ'ব পাৰে এই ক্ষেত্ৰত নিশ্চয় আৰু আপুনি দৃষ্টি নিবদ্ধ ৰাখিব পৰৱৰ্তী সময়তো আমি নিউজ 18 দৰ্শকক সেয়া জনাই থাকিবলৈ চেষ্টা কৰিম আপোনাক ধন্যবাদ জনাইছো গৌৰৱ স্নতি দৰঙত চৰকাৰী বিষয়াক প্ৰহাৰ কৰা দুষ্কৃতিকাৰীৰ ঘৰত এইদৰে এতিয়া উচ্ছেদ চলাইছে প্ৰশাসনে বুধবাৰে নিজে আইন হাতত তুলি দৰঙৰ দলগাঁৱত লাটমণ্ডল আৰু গাঁও প্ৰধানক প্ৰহাৰ কৰিছিল কেইবাজনো লোকে এই ঘটনার পিছতে অধিক কঠোর হয়েছে এটা দরং আরক্ষী আর সেই দৃশ্য আমি দেখাইছো অভিযুক্ত কেবা ঘরের আরক্ষী উপস্থিত হয়েছে আর প্রশাসনে বুলডোজার চলাইছে আর দলগাঁওয়ের দুলিয়াপাড়াত সরকারি মাটি কর্তৃপক্ষক সমজাই দিবলে যাওতে বেদখলকারীর আক্রমণত আহত হয়েছিল গাঁওখনের গাঁওবুড়ার লগতে লাট মণ্ডল আর ইয়ার পিছত দেখবলে পাওয়া গেছে বুলডোজার চলিছে এটা যখন দুষ্কৃতিকারী এই কার্য সংঘটিত করেছিল তেওঁলোকৰ ঘৰত আৰু আরক্ষী উপস্থিত আছিল আরক্ষীর উপস্থিতিতে বুলডোজার চলোৱা হয়েছে কিন্তু বহুকেইটা প্রশ্ন শেহতীয়াকৈ উদ্রেক হয়েছে মিশ্রিত প্রতিক্রিয়ার রাজ্যজুড়ি দেখবলে পাওয়া গেছে কারণ পূর্বে এই সকলক চিনাক্তকরণ কিয় করা হওয়া নাছিল বা এতিয়া চিনাক্তকরণ করা হয়েছে তাকো লৈ যথেষ্ট পরিমাণে প্রতিক্রিয়ার সৃষ্টি হয়েছে কিন্তু তেওঁলোকে করা ভুলবুরক লৈও বহুতে এতিয়া প্রশংসাও করেছে মিশ্রিত প্রতিক্রিয়া দেখবলে পাওয়া গেছে মঙ্গলদৈত শেহতীয়াকৈ আমি ভাষ্য শুনাবলৈ চেষ্টা করম তারপাছত আৰু অধিক কি জানিবলৈ চেষ্টা করম নবজ্যোতি মহন্তৰ পৰা গফুর আলী আর জহুর আলী আজি অবৈধভাৱে চৰকাৰী মাটি বেদখল কৰি আছিল আৰু তেওঁলোকৰ চাৰিটা পৰিয়াল মোৰ ভায়েকৰ সৈতে আমি সেই ঘৰসমূহ তেওঁলোকৰ আজি উচ্ছেদ কৰিলোঁ চৰকাৰী মাটিত যিহেতু বেদখল কৰি আছিল তাৰ কাৰণে মাটিখিনি আমি কাকো চমজাই দিয়া নহয় এইখিনি চৰকাৰী মাটি আমি ক্লিয়াৰ কৰিলোঁ এইখিনি দৰং জিলা প্ৰশাসনৰ পৰা ৰিকুৱেশ্যন এখন পাইছিলোঁ উচ্ছেদৰ দুলিয়াপাৰা গাঁৱত উচ্ছেদ অভিযান চলাব লাগে সেইমতে ফ'ৰ্চ মোতায়েন কৰা হ'ল আৰু উচ্ছেদ কৰা হ'ল নবজ্যোতি মহন্ত আপোনাৰ পৰা আৰু অধিক জানিবলৈ চেষ্টা কৰিম ইতিমধ্যে আমি দেখুৱাইছোঁ সেয়া দৃশ্য আৰু তেওঁক ইতিমধ্যে লৈ যোৱা হৈছে ঘৰসমূহত প্ৰশাসনৰ হাতোৰা চলা দেখিবলৈ পোৱা গৈছে কেইদিনমান আগত বৈদুল্লাৰ ঘৰতো এনেধৰণেই প্ৰশাসনৰ হাতোৰা পৰা দেখিবলৈ পোৱা গৈছিল দীপাঞ্জল আচলতে মূলত আমি উল্লেখ কৰিব লাগিব দিন পূৰ্বে যি ঘটনা সংঘটিত হৈছিল লাটমণ্ডল আৰু গাঁওবুঢ়াৰ ৰাইজে কেইবাগৰাকীও লোকে আক্ৰমণ কৰিবলৈ উদ্যত হৈছিল উচ্ছেদ অভিযান চলাব যাওঁতে বা সেই স্থানত মাটিক চমজাই দিব যাওঁতে আৰু তাৰ পিছতেই অধিক কঠোৰ হোৱা দেখিবলৈ পোৱা গ'ল দৰং জিলা প্ৰশাসন আৰু উল্লেখ কৰিব লাগিব যে দৰং জিলাৰ দলগাঁও দুলিয়াপাৰাৰ যি চৰকাৰী মাটি আছিলে এই চৰকাৰী মাটি আজি উচ্ছেদ অভিযান চলালে বৃহৎ আৰক্ষীৰ দল আৰু প্ৰশাসনৰ লোক উপস্থিত থাকে দলগাঁও ৰাজহ চক্ৰৰ অন্তৰ্গত এই যিখন গাঁৱত কেইবাবছৰ ধৰি বছৰ বছৰ ধৰি ইয়াৰ বেদখল কৰি থকা বুলি যি চৰকাৰী কৰ্তৃপক্ষই জনাইছে আৰু সেই অনুসৰি এই ভূমি উচ্ছেদ চলাই এই উচ্ছেদ মানে বেদখল মুক্ত কৰা বুলি প্ৰশাসনৰ ফালৰ পৰা জানিব হৈছে কৃপাঞ্জন নিশ্চয় আৰু প্ৰশাসনে সেয়া যিসকল এতিয়া দুষ্কৃতিকাৰী তেওঁলোকৰ ঘৰতে উচ্ছেদ চলাইছেনে আন সকলোৰ ঘৰতো উচ্ছেদ চলাইছিল নিশ্চয়কৈ কৃপাঞ্জন উল্লেখ কৰিব লাগিব মূল যি ইতিমধ্যে মূল চাৰ্জুদ্দিন নামৰ এজন লোকক আটক কৰিছে আৰক্ষীয়ে আৰু আন এজনকো আটক কৰিছে যিগৰাকীয়ে এই যি লাটমণ্ডল আৰু গাঁওবোৰক আক্ৰমণ কৰিবলৈ উদ্যত হৈছিল এই দুটা পৰিয়ালক ইতিমধ্যে চৰকাৰৰ মানে প্ৰশাসনৰ ফালৰ পৰা উচ্ছেদ অভিযান চলাইছে লগতে
যিসকল লোকক বেদখল কৰি আছে তেওঁলোকক জাননী দিয়া হৈছে যে অতি শীঘ্ৰেই এই স্থান এৰিব লাগে, অন্যথা যিকোনো মুহূৰ্তত উচ্ছেদ চলিব। কিন্তু প্ৰশাসনে এটা কথাই কৈছে, কোনো কাৰণত চৰকাৰী মাটি এই ধৰণে বেদখল কৰিব নোৱাৰিব, যি কামৰ কাৰণে প্ৰশাসনে সাজু কৰিছে সেই ভূমি সেই ধৰণে ব্যৱহাৰ হ'ব বুলি কঠোৰ হৈ প্ৰশাসনে এই যিসকল লোকক উচ্ছেদ কৰা হোৱা নাই সেইসকলক অতি শীঘ্ৰে উচ্ছেদ কৰা হ'ব বুলি জানিব দিছে। অৰ্থাৎ দুষ্কৃতিকাৰীৰ ঘৰত তেওঁলোকক জাননী নিদিয়াকৈ উচ্ছেদ চলোৱা হৈছে আৰু যিসকলে এতিয়া জাননী পাইছে তেওঁলোকে দুষ্কৃতিকাৰী নহয় বুলি জনাইছে। নিশ্চয়কৈ কৃপণ জয়, এটা কথা উল্লেখ কৰিব লাগিব, যি দুষ্কৃতিকাৰীক ইতিমধ্যে পূৰ্বে জাননী দিয়া হৈছিলে তেওঁলোকক যে ইয়াৰ পৰা এই ভূমি এৰি দিব লাগে বুলি জনাইছিলে, কিন্তু তেনে সময়তে লাভমণ্ডল আৰু গাঁওবুঢ়া সেই স্থানত উপস্থিত হৈ পৰিৱেশ যিহেতু পৰিৱেশ বুজ লৈছিলে বা পৰিৱেশৰ যি এৰিয়া আছিলে সেই এৰিয়াৰ বুজ লৈছিলে, আৰু তেনে সময়তে লাভমণ্ডল আৰু যিহেতু গাঁওবুঢ়া আক্ৰমণ কৰিছিল সেই দুজন লোকে, সেই দুজনৰ লোকক প্ৰথমতে সেই স্থানৰ পৰা উচ্ছেদ কৰা দেখিবলৈ পোৱা গ'ল আজি প্ৰশাসনৰ উপস্থিতিত। কৃপাঞ্জল, নিশ্চয় ধন্যবাদ জনাইছো নৱজ্যোতি মহন্ত আপোনাক। স্কুটি চলাই বান বিধ্বস্ত মথাউৰি পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বৃহস্পতিবাৰে ৰঙিয়ালৈ যোৱা মুখ্যমন্ত্ৰীয়ে বগৰীবাৰী মথাউৰি পৰ্যবেক্ষণ কৰাৰ লগতে বুজ ল'লে আশ্ৰয় শিবিৰত থকা বানপীড়িতৰো। স্কুটি চলাই মথাউৰিত মুখ্যমন্ত্ৰী, ৰঙিয়াৰ বগৰীবাৰী মথাউৰি পৰ্যবেক্ষণ, বুজ ল'লে মথাউৰিত আশ্ৰয় লোৱা বানপীড়িতৰ, নাৱেৰে গৈ চালে পুথিমাৰী নৈৰ গতিপথ। বৃহস্পতিবাৰে পুৱাই দাৰ্জিলিঙৰ পৰা পোনে পোনে ৰঙিয়াত উপস্থিত হৈ স্কুটিত বহিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। প্ৰায় 13 কিলোমিটাৰ পথ নিজে স্কুটি চলাই গৈ মুখ্যমন্ত্ৰীয়ে পৰ্যবেক্ষণ কৰিলে বগৰীবাৰী মথাউৰিৰ ভগ্ন অংশ। ইতিপূৰ্বে কেইবাবাৰো বিধ্বস্ত হোৱা পুথিমাৰীৰ মথাউৰি চোৱাৰ লগতে বুজ ল'লে আশ্ৰয় শিবিৰত থকা বানপীড়িতৰ। এতিয়াও ভগা মথাউৰিৰ ওপৰত তৰি লোৱা চালিৰ তলতেই দিন পাৰ কৰিছে শ শ লোকে। মথাউৰিৰ ওপৰৰ আশ্ৰয় শিবিৰত থকা লোকৰ অভাৱ অভিযোগৰো বুজ ল'লে মুখ্যমন্ত্ৰীয়ে। 17 ঘৰ মানুহ কমপ্লিটলি ৱাষ্ট এৱে হৈ গৈছে আৰু 160 ঘৰ মানুহ গৃহহীন বা গৃহটো বহুত বেছিকৈ ডেমেজ হৈছে। সকলোকে DCA লিষ্ট বনাইছে আৰু আমি সকলোকে যিমানখিনি পাৰোঁ আমি সহায় কৰাৰ বাবে চেষ্টা কৰিম। ইয়াৰ পাছতেই ৰঙিয়াৰ চকুলো হিচাপে কুখ্যাতি অৰ্জা পুথিমাৰী নৈৰ গতিপথ চাবলৈ নাৱত উঠিল মুখ্যমন্ত্ৰী। বিধায়ক ভৱেশ কলিতা আৰু দিগন্ত কলিতাৰ লগতে জলসম্পদৰ কেইবাগৰাকীও অভিযন্তাৰ সৈতে নৈখনৰ গতিপথ চালেগৈ মুখ্যমন্ত্ৰীয়ে। পুথিমাৰীৰ পৰ্যবেক্ষণৰ পাছত IIT গুৱাহাটীৰ বিশেষজ্ঞৰ পৰামৰ্শ মতেহে বগৰীবাৰী মথাউৰি সজা হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰীৰ। মই নিজেও মথাউৰিটো চালো, ইয়াৰ অৱস্থাটো খুবেই বেয়া, গতিকে এই পুথিমাৰী নদীৰ 12 কিলোমিটাৰ মথাউৰি বিকল্পভাৱে আমি নতুনকৈ বনাব লাগিব। তাৰ কাৰণে মই বিভাগীয় মন্ত্ৰীৰ লগত আলোচনা কৰি ভাল স্কিম এটা মঞ্জুৰি কৰি দিম, যাতে এই মানুহখিনিক আমি ভৱিষ্যতৰ দিনত বচাব পাৰোঁ। IIT গুৱাহাটীৰ লগত কথা পাতি মেথামেটিকেল মডেল এটা বনাই সুন্দৰ কৰি মথাউৰিটো বনাবৰ বাবে চেষ্টা কৰিম। দাৰ্জিলিঙৰ পৰা বাহিৰে বাহিৰে ৰঙিয়াত স্কুটি আৰু নাৱেৰে ভগ্ন মথাউৰি পৰ্যবেক্ষণ কৰি গুৱাহাটীলৈ উভতিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ৰঙিয়াৰ পৰা ইনামুল ইছলামৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।